Welcome to Assamese Electrical Work. Dosto, আজি আপোনালোকক 18 মডেল বোর্ড কেনেকৈ কানেকশন কৰে আপোনালোকক গোটেইখিনি দেখাম মডুলাৰ বোর্ড খোলা একেবাৰে কানেকশন কৰিম বোর্ডত লগাম আপোনালোকে ভালদৰে চাই থাকিব ভিডিওটো প্ৰথমতে মই ইয়াত 18 মডেল বোর্ড লৈছো বোর্ডটো খুলিলো আপোনালোকে চালে কেনেকৈ খুলিছো মই ইয়াত দুটা ৰেগুলেটৰ লৈছো প্ৰথমতে এটাৰে এটো ডিউমাৰ বুলিও কয় ৰেগুলেটৰ বুলিও কয় এটো আমি ডিউমাৰ কওঁ আৰু ইয়াত 6 এম্পিয়াৰৰ সুইচ লৈ আছো আপোনালোকে ভিডিওটো প্লিজ হেকলৈ চাব ইয়াত প্ৰথমতে এটা ডিউমাৰ লগাই ললো ইপিনে এটা ডিউমাৰ লগাই দিলো লগোৱা বহুত সহজ এটো 10 এম্পিয়াৰ সুইচ হয় 10 এম্পিয়াৰ 6 এম্পিয়াৰ এটাই হয় মডুলাৰ বোৰ্ডৰ 16 এম্পিয়াৰ টু বেলেগ হয় এটো আপোনালোকক দেখাম অলপ পিছতে আপোনালোকে ভিডিওটো হেকলৈ চাই থাকক আপোনালোকক A to Z দেখাম এইটো ভিডিওত আপোনালোকে A to Z জানিব পাৰিব ভিডিওটো হেকলৈ চাব প্লিজ আৰু মোৰ চেনেলত আপোনালোকে যদি নতুন আহিছে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিওটো ভাল লাগিলে লাইক কৰিব ইয়াত মোৰ দুটা ডিউমাৰ লগালো সুইচ পাঁচটা লগালো আৰু এটা সুইচ লগালো ছয়টা সুইচ এটা সকেট লগালো ইয়াত এটা সুইচ লগালো এটো ফুল হ'ব সুইচ সকেট আৰু এটা হ'ব মই এটো খুদি ল'ব লাগিব মই ভিডিওটো অলপ ৰখাই দিম খুদি লম ইয়া এটো বোৰ্ডত দুটা সকেট লাগে না এটাই লাগে মই ভিডিওটো অলপমান ৰখাই দিম মই খুদি আহিম মই খুদিছো দুটা লাগে বুলি কৈছে এটো কাৰণে এতিয়া মই দুটা সকেট দিম ইয়াত দুটা সকেট দিম আৰু দুটা ডিউমাৰ হ'ল আৰু আপোনাৰ সুইচ হ'ল 10টা গোটেইটা 10 এম্পিয়াৰৰ হয় গোটেইটা সুইচে 10 এম্পিয়াৰৰ হয় এটো চাওক এটোত মই 16 এম্পিয়াৰৰ লগাইছিলো এটো খুলি দিলো এই চাওক এটো 16 এম্পিয়াৰ লিখা আছে ইয়াত আৰু এটা সুইচ লগাব লাগিব ইয়াত 9টা সুইচ হৈ গল এটো সুইচ লগালে হৈ যাব এটো 10 এম্পিয়াৰৰ সুইচ হয় এতিয়া আপোনালোকৰ কানেকশন কেনেকৈ কৰিব লাগে দেখাম এই চাও এটো ডিউমাৰটো এনেকৈ আহে মই হালধীয়া তারটো দুটা সুইচৰ ওপৰত টাৰ্মিনালত লগাই দিম সুইচৰ ওপৰত টাৰ্মিনালত ভালকৈ লগাই দিম টাইট কৰি আপোনালোকে ভিডিওটো চাইলে ভাল লাগিব ভাল লাগিলে লাইক কৰিব শেয়াৰ কৰিব ডিউমাৰ দুটা কানেকশন কৰা হৈ গল এতিয়া মই প্যাৰালাল কানেকশন কৰিম মই ইয়াত তিনিটা লাইট ইনভাৰ্টাৰৰ কাৰণে কানেকশন কৰিম আৰু দুটা ফেনৰ কাৰণে কানেকশন কৰিম পাঁচটা ইনভাৰ্টাৰত চলিব আৰু পাঁচটা সুইচ পাঁচটা সুইচ লাইনত চলিব আৰু পাঁচটা ইনভাৰ্টাৰত চলিব যেতিয়া আপোনাৰ লাইনটো গুচি যাব তেতিয়া দুটা ফেন ওয়ার্ক কৰিব আৰু তিনিটা লাইট ওয়ার্ক কৰিব পাঁচটা সুইচ আগতে প্যারালাল কৰিম
গোটেইকেইটা টাৰ্মিনেল লুজ দিব লাগিব। ইয়াত অলপ ডিষ্টাৰ্ব হৈ আছে, মই ভালকৈ লওঁ। এইটো হৈ গ'ল। বোৰ্ডটোক কানেকশ্যন কৰা 2-3টা চিষ্টেম আছে। এইটো এটা চিষ্টেম আৰু এটা চিষ্টেম। এইটো বোৰ্ড কানেকশ্যন কৰা সেই চিষ্টেমটো আৰু এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ কাৰণে। ওপৰত 2টা কানেকশ্যন কৰিলোঁ, এতিয়া তলত 3টা কৰিম। এই 5টা চুইচ ইনভাৰ্টাৰ কানেকশ্যন কৰিম। এই 5টা চুইচ ইনভাৰ্টাৰ কানেকশ্যনত চলিব, 3টা লাইট চলিব, 2টা ফেন। গোটেইকেইটা টাৰ্মিনেল লুজ কৰি আছোঁ। ইয়াত 3 নম্বৰটোত আহিছে। এইটো হৈ গ'ল। এই 5টা চুইচ কানেকশ্যন কৰা হৈ গ'ল। 2টা ফেন, 3টা চুইচ, লাইট পইণ্টৰ 3টা চুইচ আৰু 2টা ফেন 2টা আৰু 3টা লাইটৰ হৈ গ'ল। এতিয়া এইটো আৰ্থ কানেকশ্যন কৰিব লাগে। চকেটত 3টা থাকে, 3টা টাৰ্মিনেল থাকে, এটা N, এটা L, এটা হ'ল আৰ্থিং। Lটো হ'ল আপোনাৰ ফেজ, Nটো হ'ল নিউট্ৰেল আৰু আৰ্থিংটো জুইত লগাব। আপুনি যিকোনো এটা লগাব পাৰে। মই আৰ্থিংটো ৰূপে সেইটো চকেটৰ আৰ্থিঙৰ ভৰাই দিম কানেকশ্যন কৰোঁতে, সেইটো কাৰণে ইয়াত অলপমান কাটি থৈ দিলোঁ। এতিয়া এইটো চকেটত ফেজ কানেকশ্যন দিম। চুইচৰ ওপৰৰ টাৰ্মিনেল পৰা লৈ আহি চকেটৰ L য'ত লিখা আছে সেইটো টাৰ্মিনেলত লগাই দিলোঁ। এইটো চকেটৰ L য'ত আছে তাতে লগাই দিব। মই এনেকৈ লগাই দিছোঁ। Nটো হ'ল নিউট্ৰেল, Lটো ফেজ। এইটো আপোনালোকে ভালদৰে বুজি পাব লাগিব। বোৰ্ড কানেকশ্যন কৰা বহুত সহজ, আপুনিও কৰিব। এইটো কাটিং কৰিব নালাগে, এইটো মডুলাৰ বোৰ্ড হয়। খালি আপুনি চাইজটো জানিব লাগিব। যেতিয়া আপুনি ৱাৰিং কৰিব তেতিয়া আপোনাৰ লাইট পইণ্ট কেইটা হয় আৰু আপোনাৰ ফেন কেইটা হয় সেই হিচাপত আপুনি বোৰ্ডটো দি দিব, যে আপোনাৰ এটা ৰুমত 2টা লাইট হ'ল, 2টা ফেন হ'ল আৰু চকেট কেইটা ৰাখিব। এইটো আপুনি য'ত কাম কৰে, আপোনালোকৰ ঘৰত কামো যদি কৰে, আপুনি সেই হিচাপতে বোৰ্ড লগাই দিব। কনচিল যেতিয়া কৰে, মই ইয়াত কনচিল কৰিছিলোঁ, আগতে মেটেল বক্সটো লগাই দিছোঁ। এতিয়া চুইচ চকেট লগাই আছোঁ প্লেট লৈ কিনে। এতিয়া এই 3টা আৰু তলৰ 2টা চুইচ এইকেইটা আমি লাইনত কানেকশ্যন কৰিম। এইকেইটা যেতিয়া লাইন গুচি যাব, ওপৰৰ 5টা ইনভাৰ্টাৰত চলিব। ৱাৰ্ক এনি টাইমে কৰিব, আপোনাৰ লাইন থাকোঁতেও কৰিব, এইটো লাইন গুচি গ'লেও এইটো কৰিব। ইনভাৰ্টাৰৰ কানেকশ্যন হৈ গ'ল সেই 5টা। এইটো এটা হল ৰুমৰ বোৰ্ড হয়। ঘৰটোত ফল চিলিং আছে। এনেকুৱা 3টা বোৰ্ড আছে, 18 মডেলৰ 3টা বোৰ্ড লগোৱা আছে। চেম এনেকুৱা এটা ৰুমতে 4টা ফেন আছে। 18 মডেলৰ 3খন দিছোঁ এইটো ৰুমত, আৰু টিভিৰ এখন দিছিলোঁ, সেইটো 6 মডেল দিছোঁ।
ইয়াত দুটা সকেট দিয়া হৈছে, এটা মোবাইল চাৰ্জিঙৰ কাৰণে আৰু এটা আপোনাৰ আইৰন চলাব সেইটো কাৰণে দিয়া গৈছে। ইয়াত চাওক বোৰ্ড কানেকশ্যনটো কৰা হৈ গ'ল, আপোনালোকে চালে গোটেইখিনি। ইয়াত মই গোটেইখিনি লগাই দিছোঁ। যোন দুটা গাঁঠি মাৰা আছে মই যে খুলি আছোঁ সেইকেইটা হ'ল আৰ্থিং লগাই দিছোঁ, ইনভাৰ্টাৰ লগাই দিছোঁ, ফেচ লাইনটো লগাই দিছোঁ। এতিয়া সেই পইণ্টকেইটা লগাব বাকী আছে, পইণ্টকেইটা লগাই দি আছোঁ। আপোনালোকে প্ৰথম পে দেখাব নোৱাৰিলোঁ